লক্ষীমপুৰ জিলা প্ৰশাসনৰ সহযোগত লক্ষীমপুৰ জিলা তথ্য আৰু জনসংযোগ বিষয়াৰ কাৰ্যালয়ৰ উদ্যোগত 28 জুলাই দিনটো দেশভক্তি দিৱস হিচাপে উদযাপন কৰা হয়। 1939 চনৰ 28 জুলাই দিনটো দেশভক্ত তৰুণৰাম ফুকনৰ মৃত্যু হয়। পূৰ্বতে অনুষ্ঠুপীয়াকৈ এই দিৱস পালন কৰা হৈছিল যদিও 2021 চনৰ পৰা এই দিৱস কিছু ব্যয়বহুলকৈ আৰম্ভ কৰা হয়। এই উপলক্ষে পুৱা লক্ষীমপুৰৰ বিদ্যালয়সমূহৰ প্ৰাতঃসভাত দেশভক্ত তৰুণৰাম ফুকনৰ জীৱনীৰ ওপৰত আলোকপাত কৰা হয়। পৰৱৰ্তী সময়ত জিলা তথ্য আৰু জনসংযোগ বিষয়াৰ কাৰ্যালয়ত দেশভক্তি দিৱসৰ ওপৰত এখনি আলোচনা চক্ৰও অনুষ্ঠিত কৰা হয়। এই চক্ৰত মুখ্য অতিথি হিচাপে উপস্থিত থাকে জিলা উন্নয়ন আয়ুক্ত মনোজ কুমাৰ বৰুৱা। সমল ব্যক্তি হিচাপে উপস্থিত থাকে নৰ্থ লক্ষীমপুৰ প্ৰেছ ক্লাবৰ সভাপতি কুমুদ বৰুৱা, চক্ৰ বিষয়া নাতালী খনিকৈ, জিলা পেঞ্চনাৰ সন্থাৰ সভাপতি সম্পাদক, লক্ষীমপুৰ জিলা সচেতন নাগৰিক সমাজৰ সভাপতি সম্পাদক, জিলা মুক্তিযুঁজাৰু সভাপতি সম্পাদকৰ লগতে বহুকেইজন ব্যক্তি উপস্থিত থাকে। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।